আমাৰ ফাৰ্মৰ ভিতৰত মানে বহুত ডাঙৰ এটা সাপ সোমাইছিল। তো ঘৰত নাছিলোঁ মই, তো সেইকাৰণে ইয়াত গোটেইখিনি ৰেবিট বাহিৰতে ওলাই দিছে। মানে পোৱালিকেইটাও মানে গাখীৰ পোৱা নাই, তো ইয়াত ধৰি দিয়া হৈছে গাখীৰৰ কাৰণে। মানে গোটেই ৰাতিটো গাখীৰ পোৱা নাই, বহুত দুৰ্বল হৈ গৈছে। যিবিলাক সৰু পোৱালি আছিল, মানে বহুতকেইটা সৰু সৰু পোৱালি আছিল, এই পোৱালিবিলাক দেখাই পাইছে একদমেই দুৰ্বল পৰি গৈছে। এইবিলাক বৰ্তমান নিজে খাব পৰা নাই, মানে এনেকুৱা শক্তি নাই, অলপমানো শক্তি নাই ইয়াৰ, একেবাৰে দুৰ্বল পৰি গৈছে। তো ধৰি তলত দিলেহে অলপ মানে খাবলৈ আহে, মানে বহুত ডিষ্টাৰ্বো কৰি আছে বহুত। মানে ভালকৈ ধৰিহে ইয়াক গাখীৰ দিব লাগিব। মানে ডেঞ্জাৰো দুটা পোৱালি খাইছে ইয়াৰ পৰা সাপে, আৰু গোটেইখিনি বৰ্তমান ইয়াৰ ভিতৰত ৰখা হৈছে। আৰু আপোনালোকক গঁৰালটো দেখুৱাই আছোঁ। তো গঁৰালৰ ইয়াত ফেনাইল দিয়া হৈছে যাতে সাপ নাহে। আৰু সাপ কোনফালে দিবা সোমাইছে, মানে মানে ইফালে নিগনিও বহুত গাৰা খান্দি থাকে ভিতৰত, আৰু আপোনালোকে জানে যে ৰেবিটেও গাৰা খান্দে। তো ইফালে ভিতৰত সাপ সোমাই মানে ৰেবিট খাই পেলাইছে ইয়াৰ পৰা। ইয়াৰ ভিতৰতে আছিল সৰু পোৱালিখিনি, তো ইয়াৰ পৰা পোৱালি দুটা খাইছে, আৰু মিডিয়াম চাইজৰ পোৱালিখিনি এটা ছাইডত আছিল। ইয়াত আছিল ডাঙৰখিনি। তো বৰ্তমান যিকেইটা ৰেবিট আছে বাহিৰত ওলাই দিছোঁ। তো ইয়াক বৰ্তমান ধৰা হৈছে, ধৰি ইয়াত মানে গাখীৰ দিওঁতেও মানে ভয় কৰি আছে যে আৰু সাপ আহে নেকি, সাপে ধৰে নেকি। মানে ৰাতিটো গাখীৰ পোৱা নাই, মানে এটা পোৱালি এনেকুৱা ডাঙৰ খাইছে আৰু এটা পোৱালি এনেকুৱা সৰু খাইছে, এই দুটা পোৱালি। যদি আপোনালোকক এই ৰেবিটৰ পোৱালি লাগে, যোগাযোগ কৰিব মোৰ ঘৰ কামৰূপ ডিষ্ট্ৰিক্ট বকা সমষ্টি মালিবাৰী সত্ৰ ছয়গাঁও বক ধূপদৰা গোৱালপাৰা। এইখিনি ইয়াৰ ভিতৰত দিব পাৰিম, যদি লাগে যোগাযোগ কৰিব। ধন্যবাদ।